পাহাড়ত ধারে জঙ্গলে রাস্তায় করি আছে। বৰপেটাত অব্যাহত আছে করোনাৰ গণ সংক্রমণ। বৰপেটাত 46 জনৰ দেহত কোভিড পজিটিভ ওলাইছে। বৰপেটা জিলাৰ উপায়ুক্ত কাৰ্যালয় আৰু বৰপেটা জিলা কোষাগাৰৰ 28 গৰাকী কৰ্মচাৰী করোনাত আক্ৰান্ত হৈছে। সোমবাৰে জিলা উপায়ুক্ত কাৰ্যালয় আৰু বৰপেটা জিলা কোষাগাৰৰ বিষয়া কৰ্মচাৰীসকলৰ লোৱা হৈছিল চোৱা। উপায়ুক্ত কাৰ্যালয় আৰু জিলা কোষাগাৰৰ 28 জন কৰ্মচাৰীৰ লগতে জিলাখনৰ মুঠ 46 জন লোক নতুনকৈ আক্ৰান্ত হৈছে করোনাত। বৰপেটা সদৰ থানাৰ মহিলা কোষৰ ইনচাৰ্জ মনালিছা ভক্ত আৰু বৰপেটাৰ গুৱাগাছাত থকা এছ এছ বি কেম্পৰ এজন জোৱানো পজিটিভ ওলাইছে। হৰভোগৰ সমূহীয়া স্বাস্থ্যকেন্দ্ৰৰ নাৰ্ছ পুতুলি দাসো আক্ৰান্ত হৈছে করোনাত। জিলা কোষাগাৰৰ কেইবাগৰাকী কৰ্মচাৰী করোনাত আক্ৰান্ত হোৱাৰ পিছত কোষাগাৰৰ কাম কাজ বন্ধ কৰা হৈছে। জিলা কোষাগাৰটো কণ্টেইনমেণ্ট জোন ঘোষণা কৰাৰ সম্ভাৱনাও এতিয়া প্ৰকট হৈ পৰিছে। এই সন্দৰ্ভত আমাৰ সতীৰ্থ নিৰঞ্জনৰ এক ৰিপৰ্ট আগবঢ়াই বিদায় লৈছোঁ দুপৰৰ শিৰোনামৰ পৰা। নমস্কাৰ। মই এই মুহূৰ্তত উপস্থিত আছোঁ বৰপেটা জিলা কোষাগাৰৰ সন্মুখত আৰু যোৱাকালি দেখা গৈছে যে যথেষ্ট সংখ্যক কোভিড পজিটিভ ওলাইছে। বৰপেটা জিলা কোষাগাৰ আৰু ডি চি অফিচৰ যি এস্কৰ্ট আছে, ডি চি এস্কৰ্টকে ধৰি 28গৰাকী লোক কোভিড পজিটিভ হৈছে। আৰু ইতিমধ্যে ডি চি এস্কৰ্টৰ যিখিনি লোক আছে তেওঁলোকক ডি চি বাংলাৰ পৰা তেওঁলোকক মেডিকেললৈ, বৰপেটা মেডিকেল কলেজ হস্পিটেললৈ লৈ যোৱা হৈছে। এতিয়া ক'ব লাগিব যে বৰপেটাত গণ সংক্ৰমণ হৈছে নেকি, এতিয়া সম্ভাৱনা হৈ পৰিছে যে বৰপেটাত গণ সংক্ৰমণ হৈছে। কাৰণ একেলগে এই 28গৰাকী লোক যোৱাকালি বৰপেটাত কোভিড পজিটিভ ওলাইছে আৰু এই লোকসকল যিহেতুকে কোষাগাৰ আৰু ডি চি অফিচৰ লগত জড়িত, তেওঁলোক বিভিন্ন মানুহৰ লগত সংস্পৰ্শত নিশ্চয়কৈ আহিছিল। গতিকে চিন্তনীয় বিষয় হৈ পৰিছে, বৰপেটাক লৈ চিন্তনীয় বিষয় হৈ পৰিছে। বৰপেটাত যথেষ্ট সংখ্যক কোভিড পজিটিভ ওলাব নেকি, এনেধৰণে প্ৰতিদিনে কিন্তু বৰপেটাত কোভিড পজিটিভৰ সংখ্যা বৃদ্ধি পাবলৈ ধৰিছে। বৰপেটাৰ যিবিলাক অফিচ আছিল তেওঁলোকৰ চোৱাপ লোৱা হৈছিল আৰু ঠিক তেনেদৰে 13 তাৰিখেও ইয়াত জিলা কোষাগাৰত চোৱাপ লোৱা হৈছিল বৰপেটাৰ ডি চি অফিচৰ কিছু লোকৰ আৰু কোষাগাৰৰ, আৰু সেই চোৱাপতে 28গৰাকী লোকৰ যোৱাকালি পজিটিভ ওলাইছে।